বশিষ্ঠস্থিত অসম জল কেন্দ্রত গুরুত্বপূর্ণ পর্যালোচনা বৈঠক বৈঠকত উপস্থিত হয় জলসম্পদ মন্ত্রী পীয়ূষ হাজরিকা জলসম্পদ বিভাগৰ অভিযন্তা আৰু ঠিকাদাৰৰে বৈঠক মন্ত্ৰীগৰাকীৰ বিভাগটোৰ কাম কাজৰ বুজ ললে মন্ত্ৰীগৰাকীয়ে আগন্তুক সময়ছোৱাত বানপানী আৰু গৰাখহনীয়া সমস্যা ৰোধ কৰাৰ উদ্দেশ্যে এই বৈঠকত মিলিত হয় মন্ত্ৰীগৰাকী मैं भार्चुअल मिटिंग एखेलों को आगते कि कोडर प्रटकल थे सकते आम गुवाहाटी माता ना आज गोटे एक्जिक्यूटिव इंजिनियर एस सी एडिशनल चीफ इंजिनियर चीफ इंजिनियर प्रिंसिपल सेक्रेटरी और आम जिस सब डिविजन इंजिनियर सकुए आम प्राय तीन घंटा जो तहतों को डिपार्टमेंट और आम মানুহৰ কাৰণে কাম কৰিব পাৰোঁ ডিপাৰ্টমেণ্ট কৰিব পাৰোঁ আমাৰ নৈপৰীয়া মানুহখিনি কেনেকৈ বচাব পাৰোঁ অসমৰ মূল সমস্যা যিহেতু বানপানী এই বানপানীৰ সমস্যাক সমাধান কৰি অসমৰ বৰ্তমানৰ প্ৰজন্মৰ ভৱিষ্যত প্ৰজন্মক আমি আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে বিভিন্ন কথা বতৰা আলোচনা তেখেতসকলক কৰিছোঁ ইঞ্জিনিয়াৰসকলে যিহেতু ফিল্ডত কাম কৰে আৰু এইটো দ্বাৰা যিহেতু টেকনিকেল ডিপাৰ্টমেণ্ট তেখেতলোকৰ পৰা এডভাইচ লৈছোঁ এডমিনিষ্ট্ৰেটিভ কি কি রিফর্ম কৰিব লাগে সেই বিষয়ে অলপ আলোচনা কৰিছোঁ আৰু ডিপাৰ্টমেণ্টটো যাতে ভাল কাম হয় মানুহক যাতে গৰাখহনীয়াৰ পৰা ৰক্ষা কৰিব পাৰোঁ মানুহক যাতে বানপানীৰ পৰা ৰক্ষা কৰিব পাৰোঁ তাৰ বিষয়ে বিস্তৃতভাৱে আলোচনা কৰিছোঁ আশা ৰাখিছোঁ এই মিটিংখনে অনাগত সময়ত যথেষ্ট ডিপাৰ্টমেণ্টৰ বাবে সহায়ক হ'ব আৰু মই আজি ব্যক্তিগতভাৱে যথেষ্ট শিকিছোঁ কাৰণ মই নতুন ডিপাৰ্টমেণ্টত গতিকে গৰাখহনীয়া আৰু বানপানী একেলগে যাব লাগিব মানে এনেকুৱা কিছুমান আছে বহুত জেগাত এতিয়াও আমি মথৰি বনাব পৰা নাই তাত গতিকে বানপানী হয় সেইটো আমি বহুত কিন্তু মথাউৰিটো বনোৱাৰ পাছত গৰাখহনীয়াকো মথাউৰিটো সহায় দিব দুইটা কামে চাইমলটেনিয়াছলি নিব লাগিব এই বিষয়ে যথেষ্ট আলোচনা কৰিছোঁ নিশ্চয়কৈ কাম আৰম্ভ হ'ব আৰু কাম কৰিবলৈকে চেষ্টা কৰিম এইবাৰ বানপানীত ভাল খবৰ আগতকৈতো পানী কম ন যোৱাবাৰ যিখিনি ভাঙিছিল অল কমপ্লিট যোৱাবাৰ চৌব্বিছটা মথাউৰি ভাঙিছিলে গোটেইকেইটা মথাউৰিৰ কাম সম্পূৰ্ণ হৈ গ'ল গোটেইকেইটা মথাউৰিৰ কাম মই সেইদিনাখন মন্ত্ৰী হিচাপে জবাৰ লৈছিলোঁ সেইদিনাখন চৌব্বিছটাৰ ওঠৰটাৰ কাম হোৱা নাছিলে ডেৰ মাহৰ ভিতৰত গোটেইখিনিৰ কাম কমপ্লিট কৰিছোঁ এইবাৰ এতিয়ালৈকে ফৰ্চুনেটলি মথাউৰি ভাগা নাই য'ত য'ত গৰাখহনী আছিলে টেম্পৰৰী বেচত আমি কাম কৰিছোঁ আৰু আশা ৰাখিছোঁ যাতে আৰু একমাহ ডেৰ মাহ আছেই বানপানীৰ সময় যাতে মথাউৰি নাভাঙে আৰু এটা কথা মই যি বুজিছোঁ যদি আমি এই তিনিমাহ খুব ষ্ট্ৰংলি এক্টিভলি কাম কৰোঁ মথাউৰি নাভাঙিব মথাউৰি নাভাঙিলে বানপানী বহুত আহিব পাৰি আৰু তাৰ লগে লগে আজি এটা ডাঙৰ আলোচনা কৰিছোঁ আমি আপোনালোকে দেখিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে যে 1000 কিলোমিটাৰ মথাউৰিত আমি পকা ৰাস্তা কৰিম যিটোৰ পৰা মথাউৰি সবল হ'ব কমিউনিকেশ্যনো ভাল হ'ব আৰু যিটোৰ পৰা বৈপ্লৱিক পৰিৱৰ্তন হ'ব গাঁৱত সেইকাৰণে আমি এই কামটো খৰতকীয়া কৰিবলৈ আজি ডিছকাশ্যন মই ভাৰ্চুৱেল মিটিং এখেতলোকৰ লগত কৰিছিলোঁ আগতে কিন্তু কভিডৰ প্ৰটকল থকাৰ কাৰণে সকলোকে আমি গুৱাহাটীলৈকে মাতিব পৰা নাছিলোঁ আজি গোটেই এক্সিকিউটিভ ইঞ্জিনিয়ার এস সি এডিশনেল চিফ ইঞ্জিনিয়ার চিফ ইঞ্জিনিয়ার প্রিন্সিপাল সেক্রেটারি আর আমার যখন সাব ডিভিজন ইঞ্জিনিয়ার সকলে আসে আমি প্রায় তিন ঘন্টা যা তখন আলোচনা করছো কেনকি ডিপার্টমেন্ট আর আমি মানুষের কারণে কাম করব।